ৱেলকাম বেক টু নঞ্জ্যোতিষ ব্লগ। আজি আমি কথা পাতিম নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলৰ বিষয়ে। কি কি স্কলাৰশ্বিপ এতিয়া অপেন হৈছে আৰু কোনে কোনে এপ্লাই কৰিব পাৰিব সেই সন্দৰ্ভত, গতিকে আহকচোন আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে স্ক্ৰীণত দেখিবলৈ পাইছে যে নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেল যিটো ৱেবছাইট, সেইটো ৱেবছাইট দি আছে। তাত ক্লিক কৰাৰ লগে লগে ৱেবছাইটটো খোল খাব, গতিকে আপোনালোকে স্ক্ৰীণত এনেধৰণৰ ইণ্টাৰফেচ আহি পৰিব। গতিকে আপোনালোকে দেখিবলৈ পাইছে যে ঠিক তলত যে চেণ্ট্ৰেল স্কিম, ইউ জি চি, এ আই চি টি স্কিম এণ্ড ষ্টেট স্কিম। গতিকে ষ্টেট স্কিমত ক্লিক কৰাৰ লগে লগে কোন কোন ষ্টেটত স্কলাৰশ্বিপ ওলাইছে সেইবোৰ আমি দেখিবলৈ পাওঁ। গতিকে ইয়াত দেখিবলৈ পাইছে যে আসাম, অৰুণাচল, আন্দামান নিকোবৰ, চণ্ডীগড়, ইউ টি, গোৱা, হিমাচল প্ৰদেশ, জম্মু কাশ্মীৰ, এনেধৰণে বহুতকেইটাৰে ওলাইছে। গতিকে আপোনালোকে যিহেতু আসামৰ পৰা, গতিকে আসামৰ এইটো ক্লিক কৰিলে দেখিবলৈ, আসামত ক্লিক কৰাৰ লগে লগে আপোনালোকে তলত দেখিবলৈ পাইছে যে প্ৰি মেট্ৰিক স্কলাৰশ্বিপ ফৰ এছ চি ষ্টুডেণ্টছ ক্লাছ 9 and 10। গতিকে এই স্কলাৰশ্বিপ কেতিয়া অপেন হ'ব, অনলাইন এপ্লাই কৰিবলৈ, অপেন টিল 13/10/2021, মানে 13 অক্টোবৰৰ পৰা আপোনালোকৰ 15 নৱেম্বৰলৈ খোলা থাকিব। বাকী আপোনালোকে কেনেধৰণে এপ্লাই কৰিব লাগিব, কেনে কি কি ডকুমেণ্টছ লাগিব, গোটেইখিনি আপোনালোকে গাইডলাইন যিটো চাই আছে তাত ক্লিক কৰাৰ লগে লগে গোটেইখিনি তথ্য ওলাই আহিব। আৰু কিবা সুধিবলগীয়া থাকিলে য'ত এফ এ কিউ অপশ্যনটো আছে তাত ক্লিক কৰিলে আপোনালোকে দেখিবলৈ পাব। ঠিক তলত আৰু আছে পষ্ট মেট্ৰিক স্কলাৰশ্বিপ ফৰ এছ চি ষ্টুডেণ্টছ আসাম, এইটো অপেন হ'ব 30 অক্টোবৰ তাৰিখে আৰু এপ্লিকেশ্যন ফুলফিলৰ ডেট সমাপ্ত হ'ব 15 তাৰিখে। ইয়াতো দিয়া আছে গাইডলাইন আৰু এফ এ কিউ, গতিকে এই গাইডলাইনটো আপোনালোকে ক্লিক কৰাৰ লগে লগে আপোনালোকে গোটেইখিনি তথ্য জানিব পাৰিব। ঠিক তেনেকৈ প্ৰি মেট্ৰিক স্কলাৰশ্বিপ টু অ' বি চি ষ্টুডেণ্ট, অ' বি চিসকলৰো কি কয় স্কলাৰশ্বিপ ওলাইছে আৰু তেওঁলোকৰ অপেন টিল 20/11/2021, মানে 20 নৱেম্বৰে এইটো স্কলাৰশ্বিপ এপ্লাই কৰাৰ ডেটটো অপেন হ'ব আৰু ক্লজ হ'ব 28/11/2021, নাইবা 30/11 লিখা আছে। আৰু প্ৰি মেট্ৰিক স্কলাৰশ্বিপ টু এছ চি ষ্টুডেণ্ট ক্লাছ 9 and 10, এইখিনিও আছে আপোনালোকৰ অপেন টিল 20 নৱেম্বৰ আৰু শেষ হ'ব 30 নৱেম্বৰে, ঠিক আছে। আৰু পষ্ট মেট্ৰিক স্কলাৰশ্বিপটো অ' বি চি ষ্টুডেণ্ট, যিটো পষ্ট মেট্ৰিক আছে যিসকল, তেওঁলোকৰ অনলাইন এপ্লাই হ'ব 20 তাৰিখে আৰু শেষ হ'ব 30 তাৰিখে। আৰু জানিবলগীয়া কথাখিনি আপোনালোকে কেনেধৰণে এপ্লাই কৰিব লাগিব গাইডলাইনত ক্লিক কৰাৰ লগে লগে এইটো ডাউনলোড কৰি আপোনালোকে চাব পাৰিব, ঠিক আছে। তাৰপিছত এছ টি ষ্টুডেণ্ট পষ্ট মেট্ৰিকসকলৰো আছে, ইয়াত দেখিবলৈ পাইছে স্ক্ৰীণত যে 20 নৱেম্বৰ তাৰিখে অনলাইন এপ্লাই আৰম্ভ হ'ব, 30 তাৰিখে শেষ হ'ব। গতিকে এইখিনি আছিল ষ্টেট স্কিমৰখিনি। এতিয়া ইউ জি চি আৰু এ আই চি টি স্কিমত কি কি ওলাইছে সেইটো চাওঁ। ইয়াত ওলাইছে ফাৰ্ষ্টত দেখিবলৈ পাইছে যে ইউনিভাৰ্চিটি গ্ৰাণ্ট কমিশ্যন, ইউনিভাৰ্চিটি যিটো গ্ৰাণ্ট কমিশ্যন, এইটো ঈশান উদয় স্কলাৰশ্বিপ ওলাইছে, স্পেচিয়েল স্কলাৰশ্বিপ স্কিম ফৰ নৰ্থ ইষ্টাৰ্ণ ৰিজন। ইয়াতো আপোনালোকে গাইডলাইনত আৰু ক্লিক কৰিলে গোটেইখিনি তথ্য দেখিবলৈ পাব। অপেন টিল 30 নৱেম্বৰৰ পৰা 15 ডিচেম্বৰলৈ খোলা থাকিব। পি জি ইন্দিৰা গান্ধী স্কলাৰশ্বিপ ফৰ ছিংগল গাৰ্ল চাইল্ড, এইটো 30 নৱেম্বৰ তাৰিখে এপ্লাই আৰম্ভ হ'ব। আৰু পি জি স্কলাৰশ্বিপ ফৰ ইউনিভাৰ্চিটি ৰেংক হোল্ডাৰ, ফাৰ্ষ্ট এণ্ড ছেকেণ্ড ৰেংক হোল্ডাৰ যিসকল আছে তেওঁলোকৰ কাৰণে এইটো 30 তাৰিখে তেওঁলোকৰো স্কলাৰশ্বিপ ষ্টাৰ্ট হ'ব। তাৰ তলত দেখিবলৈ পাইছে পি জি স্কলাৰশ্বিপ স্কিম ফৰ এছ চি এছ টি ষ্টুডেণ্টছ ফৰ পাৰ্চুইং প্ৰফেচনেল কোৰ্চ, এইটো 30 নৱেম্বৰ তাৰিখে এপ্লাই আৰম্ভ হ'ব। গতিকে এনেধৰণে আপোনালোকে গাইডলাইনত ক্লিক কৰি গোটেইখিনি তথ্য আপোনালোকে জানিব পাৰিব। গতিকে ইমানখিনিয়ে আছিল, আৰু কিবা সুধিবলগীয়া থাকিলে কমেণ্টত সুধিব। আৰু ভিডিঅ'টো যদি ভাল পাইছে লাইক কৰিব, কমেণ্ট কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আপোনালোকে ছাবস্ক্ৰাইব কৰিলেহে মই আৰু বেল আইকনটো প্ৰেছ কৰিব, তেতিয়াহে এনেধৰণৰ সময় মানে খবৰবোৰ আপোনালোকে সময়মতে পাই থাকিব পাৰিব। গতিকে আজিলৈ ইমানেই আছিল, ধন্যবাদ, জয় অসম।